ইজৰাইল আৰু হামাছৰ যুদ্ধক কেন্দ্ৰ কৰি সমগ্ৰ মধ্যপ্ৰাচ্যৰ সংঘাত উত্তেজনা তুংগত। তাৰ মাজতে এইবাৰ ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদী সংগঠনৰ দ্বাৰা ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে আমেৰিকাৰ সেনাৰ ঘাটিত। জৰ্ডান সিৰিয়া সীমান্তত থকা আমেৰিকাৰ এটা ঘাটিত ভয়ানক আক্ৰমণ সংঘটিত কৰিলে ইৰাণৰ সন্ত্ৰাসবাদী গোটে। ইৰাণ সমৰ্থিত ইৰাণ মদত পুষ্ট এই সন্ত্ৰাসবাদী গোটটোৰ দ্বাৰা এই আক্ৰমণৰ তথ্য ইতিমধ্যে আমেৰিকাৰ হাতত আহি পৰিছে। ড্ৰোনেৰে নিশাৰ ভাগত চলোৱা হৈছে এই আক্ৰমণ, যি আক্ৰমণত তিনিজন আমেৰিকাৰ সেনা নিহত হৈছে, লগতে 30ৰো অধিক আমেৰিকান সেনা আহত হৈছে, যাক লৈ এতিয়া সংঘাত তুংগত। ইজৰাইল হামাছৰ যুদ্ধই যেনেদৰে গাজা ষ্ট্ৰীপত 4 মাহ অতিক্ৰম কৰিবৰ হ'ল, তেনে সময়তেই সমগ্ৰ মধ্যপ্ৰাচ্যতে চানি ধৰিছে এই সংঘাত। হামাছ আৰু ইজৰাইলৰ এই যুদ্ধৰ প্ৰভাৱ কি? লোহিত সাগৰ কি, লেবানন ইজৰাইল সীমান্ত কি, ইৰাণ আৰু ইজৰাইলৰ সংঘাত, ইৰাণ আৰু আমেৰিকাৰ সংঘাত, তাৰ মাজতে আমেৰিকাৰ ওপৰত এয়া ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰিলে ইৰাণৰ সন্ত্ৰাসবাদী সংগঠনটোৱে। ইৰাণৰ মিছিলিয়া সন্ত্ৰাসবাদী গোটে এই আক্ৰমণ সংঘটিত কৰাৰ তথ্য লাভ কৰিছে আমেৰিকাই। সিৰিয়া জৰ্ডান সীমান্তৰ 22 নম্বৰ টাৱাৰৰ আমেৰিকান সেনাৰ ঘাটিত নিশাৰ ভাগত ড্ৰোনেৰে আক্ৰমণ কৰে মিছিলিয়া সন্ত্ৰাসবাদী গোটে। ইতিমধ্যে যি 30জনকৈ আমেৰিকান সেনা আহত হৈছে, তাৰ ভিতৰত 8জনৰ অৱস্থা অতি সংকটজনক বুলিও জানিব পৰা হৈছে। ইৰাণৰ সমৰ্থনপুষ্ট এই মিছিলিয়া সন্ত্ৰাসবাদী গোটৰ দ্বাৰা হোৱা এই আক্ৰমণত 3জন মাৰ্কিন সেনা নিহত হোৱাৰ পাছতে এতিয়া সমগ্ৰ মধ্যপ্ৰাচ্যতে যুযুদ্ধান পৰিস্থিতি তুংগত উঠা পৰিলক্ষিত হৈছে। এই ঘটনাৰ পিছতে তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে। দক্ষিণ কেলিফৰ্ণিয়াত বাইডেনে কয়, আমি ইয়াৰ উত্তৰ দিম। যোৱা নিশাটো মধ্যপ্ৰাচ্যত আমাৰ বাবে কঠিন আছিল। সিৰিয়া আৰু ইৰাকত প্ৰভাৱ বিস্তাৰ কৰা উগ্ৰ ইৰাণ সমৰ্থিত উগ্ৰপন্থী সংগঠনে ইয়াৰ পৰিণাম ভোগ কৰিব লাগিব বুলি ৰাষ্ট্ৰপতি জো বাইডেনে সকীয়াই দিছে। উল্লেখযোগ্য যে বিগত শুকুৰবাৰলৈকে ইৰাক আৰু ছিৰিয়াত আমেৰিকা আৰু মিত্ৰ শক্তিসমূহৰ ওপৰত এই পৰ্যন্ত 158 বাৰতকৈও অধিক আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদী গোটে। অৱশ্যে ইয়াৰে অধিকাংশ ৰকেট বা ড্ৰোন ৰুধিবলৈ সক্ষম হৈছে আমেৰিকা আৰু ইয়াৰ মিত্ৰ শক্তিসমূহে। 158টাতকৈও অধিক আক্ৰমণ সংঘটিত কৰিছে ড্ৰোন, ৰকেট আৰু মিছাইলেৰে সন্ত্ৰাসবাদীয়ে আক্ৰমণৰ ঘটনা সংঘটিত কৰি গৈছে। 158টাতকৈও অধিক আক্ৰমণ সংঘটিত কৰিছে যদিও শেহতীয়াকৈ ড্ৰোন, ৰকেট আৰু মিছাইলেৰে সন্ত্ৰাসবাদীৰ আক্ৰমণ ৰুধিবলৈ সক্ষম হৈছে আমেৰিকা। কিন্তু তাৰ মাজতে ছিৰিয়া জৰ্ডান সীমান্তৰ 22 নম্বৰ টাৱাৰত আমেৰিকাৰ সেনাৰ ঘাটিত চলোৱা আক্ৰমণত 3জনকৈ আমেৰিকান সেনাই মৃত্যুবৰণ কৰাত এতিয়া ভয়ানক ৰূপ ধাৰণ কৰিছে মধ্যপ্ৰাচ্যৰ সংঘাতে। আমেৰিকা এই মুহূৰ্তত যুযুধান স্থিতিত উপনীত হৈছে আৰু সকীয়াই দিছে ইয়াৰ পৰিণাম ভোগ কৰিব লাগিব ইৰাণে। উল্লেখযোগ্য যে আজিৰ পৰা কিছুদিন পূৰ্বে ইৰাকত থকা ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদৰ ঘাটিতো আক্ৰমণ চলাইছিল। মোছাদৰ এটা কাৰ্যালয়তো আক্ৰমণ চলাইছিল ইৰাণে। তাৰ সমান্তৰালকৈ পাকিস্তানতো আক্ৰমণৰ ঘটনা সংঘটিত কৰিছিল ইৰাণে। যি ঘটনাই এটা অন্য ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছিল, চৰ্চা চলিছিল যে ইৰাণ আৰু পাকিস্তানৰ মাজতো অন্য এক যুদ্ধ আৰম্ভ হ'ব নেকি। কিন্তু তাৰ মাজতে ইয়েমেনৰ হুথি সন্ত্ৰাসবাদী সংগঠন, লেবাননৰ হিজবুল্লাহ সন্ত্ৰাসবাদী সংগঠন আৰু পেলেষ্টাইনৰ হামাছ সন্ত্ৰাসবাদী গোটক সমৰ্থন আগবঢ়াই অহা ইৰাণে এইবাৰ এনেদৰেই আমেৰিকাক টাৰ্গেট কৰি ল'লে। মিছিলিয়া সন্ত্ৰাসবাদী গোটৰ দ্বাৰা এই আক্ৰমণৰ ঘটনা সংঘটিত হোৱাত এতিয়া সমগ্ৰ মধ্যপ্ৰাচ্যৰে পৰিস্থিতি ক্ৰমাৎ জটিল হৈ উঠা পৰিলক্ষিত হৈছে। ইজৰাইল আৰু হামাছৰ এই যুদ্ধক কেন্দ্ৰ কৰি ইৰাণ আৰু আমেৰিকাৰ মাজতো সংঘাত তুংগত উঠা পৰিলক্ষিত হৈছিল। ইৰাণে বাৰে বাৰে এফালে যদি ইজৰাইলক সকীয়াই আহিছে, আনফালে আমেৰিকাক সকীয়াই আহিছে। ৰাষ্ট্ৰপতি নিৰ্বাচনত জো বাইডেনক একিকোণী দিয়াৰ বাবেও আনকি বিভিন্ন পৰিকল্পনা গ্ৰহণ কৰিছে ইৰাণে। ইৰাণে সকীয়াই আহিছে আমেৰিকাক, আনহাতে আমেৰিকাই সকীয়াই আহিছে যাতে এই যুদ্ধত ইৰাণে হস্তক্ষেপ নকৰে। ইৰাণে হস্তক্ষেপ কৰিলে ইয়াৰ পৰিণাম ভয়ানক হ'ব। সমান্তৰালকৈ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱেও ইৰাণক সকীয়াই আহিছে যে জুইৰ লগত খেলা নকৰিবলৈ।
এনে পরিস্থিতিত এতিয়া সমগ্র মধ্য প্রাচ্যতে সংঘাতর জুই বিয়পি উঠা পরিলক্ষিত হয়েছে। এফালে লোহিত সাগরত হুথির আতঙ্ক অব্যাহত আছে। হুথির বিরুদ্ধে ব্যাপক অভিযান চলাই আছে আমেরিকায়। তার মাজতে হুথিয়েও সকিয়াই দিছে আমেরিকাক যে হুথির বিরুদ্ধে চলোৱা এই সামরিক অভিযানে হুথিক কোনো প্রভাব পেলাব নোৱাৰে। এনেদরে সকিয়াই দিছে হুথিয়ে। ইফালে গাজা স্ট্রিপত আক্রমণ চলি আছে, অভিযান চলি আছে। দক্ষিণ গাজার খান ইউনিস তছনছ করেছে ইসরায়েলি সেনাই। হামাসর ঘাটি উৎখাত করার অভিযানের নামত বহু নিরীহ দৈনিক প্রাণ হেরুয়াই আছে। আর এনে স্থলত এটা আমেরিকার ঘাটিত, জর্ডান সীমান্ত থাকা আমেরিকার ঘাটিত এই আক্রমণে যথেষ্ট তাৎপর্য বহন করেছে। এতিয়া যুযুদ্ধান রূপ ধারণ করা আমেরিকায় কেনেদরে প্রত্যুত্তর দিয়ে ইরানক, সেয়াও হয়ে পড়েছে এই মুহূর্তের চর্চার একটা অন্যতম বিষয়। আর এই যুদ্ধের মাজরে আন একটা খবর, ইসরায়েল আর হামাসর যুদ্ধের মাজর আন একটা খবর, গাজা স্ট্রিপত যে মানবতার চূড়ান্ত সংকট, যে দুর্ভিক্ষর করাল গ্রাসত পড়েছে গাজা স্ট্রিপ, এই দুর্ভিক্ষর করাল গ্রাসত পড়া সাধারণ নাগরিকর বাবে যে মানবীয় সাহায্য সামগ্রী প্রেরণ করা হয়েছে, এই মানবীয় সাহায্য সামগ্রী প্রেরণ করার ক্ষেত্র ছখন দেশে সিদ্ধান্ত গ্রহণ করেছে, যে সাহায্য সামগ্রী প্রেরণ বন্ধ করার সিদ্ধান্ত গ্রহণ করেছে ছখনক দেশে। রাষ্ট্রসংঘর দ্বারা প্যালেস্টাইনলৈ প্রেরণ করা পুঁজি বন্ধ করেছে ছখন দেশে। ইসরায়েল আর হামাসর মাজত চলি আছে যুদ্ধ। তার মাজতে আমেরিকাকে ধরে ছখন দেশে রাষ্ট্রসংঘর এটা এজেন্সির দ্বারা প্যালেস্টাইনলৈ প্রেরণ করা সাহায্য পুঁজি বন্ধ করার সিদ্ধান্ত লৈছে। উল্লেখযোগ্য যে ইসরায়েলে UNRW নামৰ এটা এজেন্সির 12 জন সদস্যর বিরুদ্ধে অভিযোগ আনিছিল যে তেওঁলোকেও হামাসর সদস্যর সৈতে 7 অক্টোবরত ইসরায়েলত প্রবেশ করে আক্রমণ করেছিল। ইসরায়েলর অভিযোগের পাছতে শুকুরবারে এজেন্সিটে তদন্ত আরম্ভ করেছিল আর আটাইকেইজনকে বরখাস্ত করে। উল্লেখযোগ্য যে এই এজেন্সিটো 1948 চনত গঠন করা হয়েছিল যুদ্ধ শরণার্থীক সহায় করবলে। এই এজেন্সিটে গাজা, ওয়েস্ট ব্যাঙ্ক, জর্ডান, সিরিয়া, লেবাননত প্যালেস্টাইনের লোকক সহায় করে আহিছে। কিন্তু এই এজেন্সিটোর সদস্যই ইসরায়েল আর হামাসর মাজত যুদ্ধত হামাসক ইসরায়েলের বিরুদ্ধে সহায় করে অহার অভিযোগ আনিছে ইসরায়েলে। আর এই অভিযোগের ভিত্তিতে ছখনক দেশে গাজালে আগবহা সাহায্য বা পুঁজিত নিষেধাজ্ঞা জারি করেছে আর সাহায্য পুঁজি আগ নবহাবলে সিদ্ধান্ত গ্রহণ করেছে। গতি তেনেস্থলত গাজা স্ট্রিপত পুনের আন এক সংকটে দেখা দিয়ার সম্ভাবনা আহি পড়েছে, যে গাজা স্ট্রিপত এই পর্যন্ত প্রায় 18 লক্ষাধিক লোক গৃহহারা হবলগিয়া হয়েছে। ইতিমধ্যে প্রায় 26,000 ঘর স্পর্শ করার পথত মৃতকর সংখ্যায়, ঘর দুয়ার সকলো ধূলির লগত মিহলি হয়ে গেছে ইসরায়েলের আক্রমণত। তেনেস্থলত এতিয়া পুনের সাহায্য পুঁজি বন্ধর সিদ্ধান্ত ললে আমেরিকাকে ধরে ছখনক দেশে, যে পুনের আন এক সংকট নমাই আনব গাজা স্ট্রিপলে। আর এনেদরে এতিয়া কি গাজা স্ট্রিপ, কি লোহিত সাগর, কি জর্ডান সিরিয়া সীমান্ত, কি লেবানন ইসরায়েল সীমান্ত, সকলোতে কেবল সংঘাতর আতঙ্ক বৃদ্ধি পোৱা পরিলক্ষিত হয়েছে।